নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ শেষৰটো পৰীক্ষা গ্ৰেড ফ'ৰৰ পৰীক্ষাটো 27 তাৰিখে হ'ব, মানে অহাকালি আপোনালোকৰ শেষৰটো পৰীক্ষা হ'ব। আৰু তাৰ সন্দৰ্ভতে ADREৰ গ্ৰেড ফ'ৰৰ এক্সামৰ বাবেই স্পেচিয়েল ট্ৰেইন থাকিব, আৰু ক'ৰ পৰা কেইখন ট্ৰেইন থাকিব গোটেই কথাটো আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম। লগতে বিশেষ ট্ৰেইনবোৰ কোনটো ষ্টেচনৰ পৰা আৰম্ভ হ'ব আৰু কোনটোত শেষ ষ্টপেজ হ'ব, মানে শেষ ষ্টেচন হ'ব, সেই সকলো কথা আজিৰ ভিডিঅ'ত আলোচনা কৰিম। আপোনালোকে নিজৰ সুবিধামতে চাব পাৰিব কোনটো ষ্টেচনৰ পৰা আৰম্ভ হ'ব আৰু কোনটো ষ্টেচন ঠিক হ'ব, লগতে ক'ত ক'ত ষ্টেচনত ৰখিব। তেনেহ'লে পলম নকৰাকৈ আমি গোটেই কথাখিনি আলোচনা কৰোঁ। আপোনালোকে চাব পাৰে ADRE স্পেচিয়েল এক্সাম বুলি এনেকৈ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মবোৰত শ্বেয়াৰ কৰিছে। আৰু ইয়াত লিখাই আছে 27 তাৰিখে আপোনালোকৰ ADRE এক্সামৰ বাবে স্পেচিয়েল ট্ৰেইন চলিব। প্ৰথমখন ট্ৰেইন চলিব কৰিমগঞ্জ জংচনৰ পৰা শিলচৰলৈকে, আৰু শিলচৰৰ পৰা পুনৰ আৰম্ভ হ'ব কৰিমগঞ্জ জংচনলৈ। ইয়াত লিখাই আছে 27 তাৰিখে ছানডে ষ্টেচন লিখাই আছে, কৰিমগঞ্জৰ পৰা প্ৰথমে শিলচৰলৈ যাব, পুনৰ শিলচৰৰ পৰা কৰিমগঞ্জ জংচনলৈ যাব। আৰু ইয়াৰ আদাৰ ষ্টপেজবোৰ হ'ব নিউ কৰিমগঞ্জ, চাৰগোলা, ভাঙা, ৰূপচীবাৰী, বদৰপুৰ জংচন আৰু পঞ্চগ্ৰাম, কটাশাল জংচন, তাৰপিছত চালচপ্ৰা আৰু অৰুণাচল। এইকেইটা আপোনালোকৰ ষ্টপেজ হ'ব। ইয়াৰ পিছত দ্বিতীয় ট্ৰেইনখনৰ কথা আলোচনা কৰোঁ। দ্বিতীয় ট্ৰেইনখন হ'ব আপোনালোকৰ জামিৰাৰ পৰা শিলচৰলৈ যাব আৰু শিলচৰৰ পৰা জামিৰালৈ যাব। লিখাই আছে টাইমটো আৰু ষ্টেচন দুটা লিখাই আছে। আৰু ইয়াৰ আদাৰ ষ্টপেজবোৰ হ'ব মণিপুৰ বাগান, কাটলিচেৰা, মহম্মদপুৰ, লালবাজাৰ, মোনাচেৰা, হাইলাকান্দি, আলগাপুৰ, কথাকল জংচন, চালচাপ্ৰা, অৰুণাচল। ইয়াৰ পিছত ট্ৰেইনখন আমি আলোচনা কৰোঁ ক'ৰ পৰা ক'লৈ যাব। এইখন ট্ৰেইন আপোনালোকৰ আলিপুৰদুৱা জংচনৰ পৰা আৰম্ভ হৈ কামাখ্যালৈ আহিব আৰু কামাখ্যাৰ পৰা আলিপুৰদুৱা জংচনলৈ যাব, আৰু আপোনালোকৰ ছেম ডেটতে হ'ব 27 তাৰিখে। ইয়াৰ পিছত ট্ৰেইনখন আছে হাইবাৰগাঁৱৰ পৰা গুৱাহাটীলৈ যাব আৰু গুৱাহাটীৰ পৰা হাইবাৰগাঁৱলৈ যাব। ইয়াৰ পিছত শেষৰখন ট্ৰেইন ক'ৰ পৰা ক'লৈ চলিব সেইটো কথা আলোচনা কৰোঁ। ইয়াত আপোনালোকৰ মৰিয়নী জংচনৰ পৰা নাৰেংগীলৈ যাব আৰু নাৰেংগীৰ পৰা মৰিয়নী জংচনলৈ যাব। ষ্টপেজ কেইটা আলোচনা কৰোঁ। চিন্নামাৰা যোৰহাট টাউন, ভালুকমাৰা, মৌৱাবন, বৰুৱা, বামুণগাঁও। আপোনালোকে গোটেইকেইটা প্লেটফৰ্ম চাই ল'ব পাৰে। যদি আপোনালোকৰ কিবা কনফিউজন আছে আপোনালোকে তলত কমেণ্ট কৰি সুধিব পাৰিব, কিয়নো গোটেইকেইটা প্লেটফৰ্মৰ কথা আলোচনা কৰিব লাগিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব, অলৰেডি বহুত দীঘলীয়াই হৈছে ভিডিঅ'টো। যদি আপোনালোকৰ কিবা অসুবিধা হয়, বুজি পোৱা নাই, তেনেহ'লে আপোনালোকে তলত কমেণ্ট কৰি জনাব, আপোনালোকক নিশ্চয়কৈ বুজাই দিয়া হ'ব। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানখিনি আছিল। পুনৰবাৰ আপোনালোকক নতুন ভিডিঅ' এটাৰ সৈতে, নতুন ইনফৰ্মেশ্যনৰ সৈতে লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।